Hi everyone, আজি আন এটা ভিডিঅ'লৈ মই কৃষ্ণা আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক এটা গছৰ ডিজাইনৰ প্লান্টাৰ ভিডিঅ' দেখাবলৈ গৈ আছোঁ, যিটো বনাবলৈ মই ইউজ কৰিছোঁ শেষ হৈ যোৱা শ্যাম্পু বটল আৰু লগতে প্ৰয়োজন হ'ব দুখন ডাঠ কাগজ। শ্যাম্পু বটলৰ মুখখনৰ সাইজত অলপ কাটি লোৱা হৈছে ডাঠ কাগজখন, যাতে শ্যাম্পু বটলটো যেতিয়া আমি থিয় কৰাম তেতিয়া যাতে আৰু অকমান মজবুত হৈ থাকিব, পৰি নাযায়। এতিয়া ডাঠ কাগজ দুইখন আমি ভালদৰে আঠা লগাই ল'ম। আঠা আমি যিকোনো ব্যৱহাৰ কৰিব পাৰোঁ, মই ফেভিকল ইউজ কৰিছোঁ। ইয়াত এইদৰে ধুনীয়াকৈ লগাই ল'ম। এতিয়া এটা গছৰ ডালৰ শেপ দিবৰ কাৰণে মই শ্যাম্পু বটলটোত চিৰামৰ বটল এটা এড কৰি দিম। শ্যাম্পু বটলটো অকমান কাটি তাত চিৰামৰ বটলটোত লগাই দিয়া হৈছে। এতিয়া চিৰামৰ বটল আৰু শ্যাম্পু বটলৰ সাৰফেচটো অকমান ৰাফ কৰিবৰ কাৰণে কাগজ, পানী আৰু আঠা মিক্স কৰি ডাঠ কাগজ আৰু শ্যাম্পু বটলত লগোৱা হ'ব। কাগজখিনি ভালদৰে শুকাই যোৱাৰ পিছত ইয়াত আমি ৱালপুট্টি লগাম। ৱালপুট্টি ডোটো কেনেকৈ বনাই মই আগতে দেখাইছোৱে। এতিয়া ইয়াত কিন্তু আমি আগৰ ভিডিঅ'বিলাকত যেনেকৈ মই মিহি কৰি লগাওঁ, মিহি কৰি নলগালেও হ'ব, যিহেতু আমি গছৰ ডালহে বনাইছোঁ, অলপ ৰাফ হ'লেও ভালহে ৰাফ কৰি ৰাখিব লাগে। গছৰ ডালৰ অকমান ৰিয়েলিষ্টিক লুক দিবৰ কাৰণে মই এনেকৈ সৰু সৰু টুকুৰা অকমান বাঢ়ি অহা, গছজোপা মিহি নকৰি ডালটো অকমান খহটা হৈ ওলাই থাকিবলৈ মই এনেকৈ সৰু সৰু টুকুৰা এড কৰি দিছোঁ। কমপ্লিটলি ড্ৰাই হৈ যোৱাৰ পিছত মই ইয়াত চেণ্ড পেপাৰ ইউজ কৰিছোঁ, যাতে সাৰফেচটো অকমান মিহি হৈ যায় আৰু আমাৰ কালাৰ কৰিবলৈ সুবিধা হয়।
এয়া মোৰ DIY প্লান্টাৰটো কমপ্লিট হৈ গ'ল। ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু যদি ভাল পাইছে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু মোষ্ট ইম্পৰ্টেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ ইমানেই, আকৌ লগ পাম আন এটা ভিডিঅ'ত।